अवैध चुलाई शराब की भट्टी में चला तिनसुकिया प्रशासन का बुलडोजर। तिनसुकिया जिले के तालाब में प्रशासन का यह अभियान। अवैध चुलाई शराब की भट्टी को जेसीबी लगाकर तोड़ा गया। गत 10 अगस्त को तालाब टीपुक में चुलाई बनाने की टंकी में सांस बंद होने से हुई थी 4 लोगों की मौत। मृतकों में पिता पुत्र राम प्रसाद राय, पटरजी राय एवं 2 श्रमिक जयदीप ग्वाला तथा पुकला किसान शामिल थे। राम प्रसाद राय वर्षों से अवैध चुलाई बनाने का कारोबार करता था। तिनसुकिया जिले के तालाब टीपुक अंचल में राम प्रसाद राय चुलाई सम्राट के रूप में मशहूर था। गत 10 अगस्त की भयंकर घटना में 4 लोगों की मौत के बाद प्रशासन का यह अभियान। अभियान में दुमदुमा राजस्व मंडल अधिकारी, तालाब थाने के प्रभारी और आबकारी विभाग के अधिकारी शामिल। যিটো চুলাই ভাটি আছে তাত 4 ব্যক্তিৰ মৃত্যু হৈছিলে। চুলাই টেংকিত পৰি পেলাই মৃত্যু হোৱা বুলি আমি খবৰ পাইছিলোঁ। বিগত বৰ্ষত 1 আগষ্ট মাহতে আমি এনেকুৱা এটা অভিযান চলাইছিলোঁ। ইয়াত আৰু সম্পূৰ্ণৰূপে আমি এই চুলাই ভাটি ধ্বংস কৰি গৈছিলোঁ। কিন্তু কেইমাহমান বন্ধ ৰাখি তেওঁলোকে পুনৰবাৰ ইয়াত সেই একেই অনৈতিক কাৰ্যকলাপ আকৌ আৰম্ভ কৰে আৰু এইবাৰ তেওঁ নতুনকৈ আৰম্ভ কৰিব খোজোতে সেই দুৰ্ঘটনাটো সংঘটিত হৈছিলে। যদিও আমি 10 আগষ্ট তাৰিখে খবৰ পাইছিলোঁ, কিন্তু 15 আগষ্টৰ বাবে অকণমান শান্তি শৃংখলাৰ পৰিস্থিতিৰ বাবে আমি কিছুদিন ৰৈ দিলোঁ আৰু আজি এই উচ্ছেদ কাৰ্য আমি ইয়াত চলাইছোঁ। তালাব আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া, আবকাৰী বিভাগ আৰু আমি ৰাজস্ব বিষয়াৰ কাৰ্যালয়ৰ তৰফৰ পৰা আজি উচ্ছেদ কাৰ্য আমি
চলাইছোঁ। এতিয়ালৈ দুটা আণ্ডাৰগ্ৰাউণ্ড টেংকি পাইছোঁ, মোৰ দেন আপোনাৰ 10,000 লিটাৰ্ছৰ টেংকি হ'ব, হয়তো আৰু ইয়াত থাকিব পাৰে, সেই বিষয়ত আমি আৰু অনুসন্ধান চলাই আছোঁ। তাত অট'মেটিক চেম্বাৰ হয়, তাত মটৰেদিয়ে গোটেইখিনি কাম হয়, আণ্ডাৰগ্ৰাউণ্ড টেংকৰ পৰা পানী মটৰেদি আহি পেলাই ডিষ্টিলেশ্যন টেংকলৈ আহে, সেই গোটেইখিনি আমি নষ্ট কৰিছোঁ। খৰিৰ কাৰণে বৃহৎ খৰিৰ এটা ভাণ্ডাৰ আছিলে, সেই খৰি ভাণ্ডাৰটো আমি ইতিমধ্যে নষ্ট কৰিছোঁ। আৰু এই মাটিখিনিও চাহ বাগিচাৰ মাটি, আচলতে তেওঁলোকৰ নিজৰ মাটি নহয়, গতিকে এই ক্ষেত্ৰতো আমি পৰৱৰ্তী সময়ত আইনী কাৰ্য আমি কাৰ্যকলাপ আমি যিখিনি কৰিব লাগে সেইখিনি আমি আৰম্ভ কৰিম। এইটো যাৰ এগেইনষ্টত এই মৃত্যু হৈছে, অলৰেডি ক্ৰিমিনেল কেচেছ পেণ্ডিং আছিলে, তেখেতে কোৰ্টত মাজে মাজে হাজিৰ হৈ থাকিবলগীয়া হৈছিলে, কিন্তু তেখেতৰ মৃত্যু হ'ল যেতিয়া, গতিকে তেখেত আমি কোনো ধৰণৰ এৰেষ্ট আজি কৰা নাই।